জাতিলাও বা পানীলাও চব্জি এনেদৰে বনাই পাইছেনে? যদি নাই পোৱা এবাৰ বনাই চাবচোন, বহুতেই টেষ্টি লাগে খাবলৈ আৰু মানে দেখিবলৈও ধুনীয়া লাগে। এনেকৈ বনালে সৰু ল'ৰা ছোৱালীও খাব, বয়োজ্যেষ্ঠ সকলো লোকেই খাব আৰু আপোনাৰ ঘৰলৈ আলহী আহিলে কোনোবা তেওঁলোককো বনাই দিব পাৰিব। ঘৰলৈ যদি কোনোবা আলহী আহে তেতিয়া যদি আপুনি এনেকৈ চব্জিটো বনাই খুৱাই নহয়, তেওঁলোকে আপোনাৰ পৰা ৰেচিপিটো লৈ যাব। ইমানেই ধুনীয়া লাগে এই চব্জিটো। আৰু এই জাতিলাও চব্জিটো বনাবৰ কাৰণে মই এনেকুৱা এটা কোমল চাইজৰ লাও লৈছোঁ। লাওটো মানে বুঢ়া হ'ব নালাগে আৰু বুঢ়া লাওবিলাকৰ এনেও কোফটাই ভাল লাগে, চব্জিও ভাল নালাগে বা তৰকাৰীও ভাল নালাগে। এতিয়া লাওটো মই মাজৰ অংশখিনি লৈ লৈছোঁ। আপোনালোকে কিনাৰৰ এটা ছাইডো ল'ব পাৰে, কাৰণ মোৰ ঘৰত মানুহ সিমান নাছিলে, সেইটো কাৰণে মই কমাই লৈছোঁ। আৰু এতিয়া লাওটো মই এনেকৈ গোল গোলকৈ পিচেছ হিচাপত কাটি ল'ম। ইয়াত মানে আধা ইঞ্চিমান ডাঙৰ চাইজটো ৰাখি পেলাই মই কাটি লৈছোঁ। গোটেই লাওটো মই এনেকৈ পিচেছ হিচাপত কাটি ল'ম এতিয়া। আৰু লাওটো আপুনি পিচেছ হিচাপত কটাৰ আগতে ধুনীয়াকৈ ধুই কৰি ল'ব, বাকলিটো গুচাই কৰি, নহ'লে পিছত ধুলে মানে এইটো পানী পানী বেছি হৈ যায় ন, তাৰ কাৰণে। আৰু ইয়াত মই এতিয়া লাওকেইটা কাটি হোৱাৰ পিছত নিজৰ সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ, বা আধা চামুচ নিমখ এড কৰি দিছোঁ, আধা চামুচ লাল মিৰ্চ পাউডাৰো এড কৰি দিছোঁ, আৰু অকণমান হালধি পাউডাৰ এড কৰি এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম। আপুনি ইচ্ছা কৰিলে ইয়াত বেলেগ ধৰণৰ মছলাবিলাকো ইউজ কৰিব পাৰে, ধনিয়া মছলা বা জালুকৰ গুড়ি বা জিৰা গুড়ি, এনেকুৱা ধৰণৰ অনেক মছলাবিলাক ইউজ কৰিব পাৰে। কিন্তু মই এইটো একদম সাধাৰণ হিচাপত বনাইছোঁ, তাৰ কাৰণে মই খালি জলকীয়া গুড়ি আৰু হালধি এড কৰিছোঁ। জলকীয়া গুড়ি আৰু হালধিখিনি নিমখৰ সৈতে ভালদৰে মিলাই হোৱাৰ পিছত মই ইয়াত সৰু চামুচেৰে 2 চামুচ বেচন এড কৰিছোঁ। বেচনটো মই প্ৰথমতে এড কৰি দিলোঁ, কিন্তু বেচনটো আচলতে প্ৰথমতে এড নকৰিলেও হয়, পিছতো আপুনি এইটো পিচেছ হিচাপত মানে ফ্ৰাই যদি কৰে, আপুনি ডিপ ফ্ৰাই কৰে, তেতিয়াহ'লে বেচনৰ পেষ্ট বনাই ল'ব, ঘোল বনাই ল'ব, ঘোল বনাই পেলাই এড কৰিব। মই ইয়াত 2 চামুচ বেচন এড কৰি পেলাই এইখিনি মই বেচনত ধুনীয়াকৈ সানি ল'ম। আৰু মোৰ অকণমান বেচন কমো হৈ গৈছিলে, কম হোৱাতে মই আৰু অকণমান বেচন এড কৰি দিছোঁ ইয়াত। আপোনালোকে ইচ্ছা কৰিলে লাও পিচেছকেইটা যেতিয়া ফ্ৰাই কৰিবলৈ লয় তেতিয়াও বেচনটো সানি ল'ব পাৰে, কিন্তু তেনেকৈ সানি ল'লে অকণ বেছিয়ে সুবিধাজনক হয়। ময়ো এবাৰ দুবাৰ তেনেকৈ কৰি চাইছিলোঁ, সেইটো বেছি সুবিধাজনক হয়। এনেকৈ ইয়াত অকণ মিলাবলৈ অসুবিধাও নিচিনাও লাগে। যিসকলৰ প্ৰব্লেম হয় তেওঁলোকে তেনেকৈ যেতিয়া ফ্ৰাই কৰিবলৈ ল'ব তেতিয়া মানে বেচনটো সানি সানি এড কৰি দিব। আৰু এয়া চাওক, আনফালে মই এখন টাৱা গৰম কৰি লৈছোঁ। টাৱা জেগাত আপোনালোকে কেৰাহীও ল'ব পাৰে। টাৱাখন ভালদৰে গৰম হৈ যোৱাৰ পিছত মই ইয়াত 2 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো সৰিয়হৰ তেল হয়, আপোনালোকে সৰিয়হৰ তেলো ল'ব পাৰে বা ৰিফাইন তেলো ল'ব পাৰে। এতিয়া মই লাও পিচেছকেইটা এড কৰি দিম আৰু এইকেইটা মই ফ্ৰাই কৰি ল'ম। ল' টু মিডিয়াম ফ্লেমত 1 পৰা 2 মিনিটমানৰ কাৰণে এইটো ফ্ৰাই কৰি ল'ম। এইটো ফ্ৰাই কৰিবলৈ বহুত বেছি সময় নালাগে, কাৰণ লাওটো বহুত কোমলীয়া হয়, সেইটো কাৰণে বহুত জল্দিয়ে ফ্ৰাই হৈ যায়। আৰু এয়া চাওক, 2 মিনিটত মোৰ লাওখিনি ফ্ৰাই হৈ গ'ল। এবাৰ মই এনেকৈ উল্টায়ো দিলোঁ, 1 মিনিটমান ফ্ৰাই কৰি পেলাই 1 মিনিটমান মই আকৌ 1 মিনিটত মই উল্টা ছাইডটো ফ্ৰাই কৰি ল'লোঁ। টোটেল 2 পৰা 3 মিনিট সময় লাগে। আপোনালোকৰ গেছৰ ফ্লেমটোৰ ওপৰত ডিপেণ্ড কৰিব আৰু সেইটো। এতিয়া মই এইখিনি উলিয়াই ল'ম। লাও পিচেছকেইটা ফ্ৰাই কৰিবৰ কাৰণে বহুত বেছি তেলৰো প্ৰয়োজন নহয়। আৰু এয়া চাওক, আনফালে মোৰ 2টা পিচেছ উলিয়াই দিয়াৰ পিছত 2টা অকণমান কেঁচা নিচিনা পাই পেলাই মই সেইকেইটা ৰাখি থৈছিলোঁ, আৰু তাতে মই নতুন যোনকেইটা এক্সট্ৰাকৈ পিচেছ আছিলে সেইকেইটাও মই এড কৰি দিলোঁ। আৰু ইয়াতো মই 1 চামুচমানেই তেল এড কৰিম। 1 চামুচমানতে তেল থাকি যায় টাৱাত, আৰু ধুনীয়াকৈ হৈও যায় লাওকেইটা। এতিয়া মই তেনেকেই ফ্ৰাই কৰি ল'ম এইকেইটাও। 2-3 মিনিটত মোৰ লাওকেইটা ফ্ৰাই কৰি হৈ গ'ল, এইকেইটাও মই উলিয়াই ল'ম। এতিয়া আনফালে মই এটা কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীটোত মই 2 চামুচ তেল গৰম কৰিছোঁ। তেলটো আপোনালোকে নিজৰ হিচাপ অনুসৰি দিব পাৰে। কোনোবাই যদি তেলটো অকণ বেছি ভাল পায় তেতিয়াহ'লে বেছিকৈ এড কৰিব। আৰু তেলটো গৰম হৈ যোৱাৰ পিছত মই ইয়াত আধা চামুচ জিৰা এড কৰি দিছোঁ, গোটা জিৰা, আৰু 2টা শুকান জলকীয়া ভাঙি পেলাই এড কৰিছোঁ। এটা তেজপাতাও ভাঙি পেলাই এড কৰি দিছোঁ। 10-15 ছেকেণ্ড জিৰাখিনি ফ্ৰাই কৰাৰ পিছত মই ইয়াত 3টা মিডিয়াম চাইজৰ পিঁয়াজ সৰুকৈ কাটি লৈছোঁ, মিহি মিহিকৈ কাটি পেলাই এড কৰি দিছোঁ। আৰু মই ইয়াত হিং এড কৰিবলৈ পাহৰি গৈছিলোঁ। হিং এড কৰিলে মানে ইয়াৰ হিঙৰ গোন্ধটো বহুতেই বেছি ভাল লাগে। যাৰ পচন্দ হয় তেওঁলোকে এড কৰিব। আৰু যেতিয়া হিং এড কৰিব আপোনালোকে তেলতে এড কৰি দিব, জিৰা লগতে। মই পাহৰি গৈছিলোঁ কাৰণে মই পিছত এড কৰি দিছোঁ। আৰু এতিয়া মই এইখিনি অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। পিঁয়াজৰ কালাৰ সলনি হ'ব নালাগে, জাষ্ট ফ্ৰাইহে কৰিব লাগে অকণমান। আৰু তাৰপিছত মই ইয়াত 2টা বিলাহী, 1 ইঞ্চি আদা আৰু 2টা কেঁচা জলকীয়াৰ পেষ্ট বনাই লৈছিলোঁ, সেইখিনিও মই এড কৰি দিম। মিলাই ল'ম এতিয়া। আৰু মিলাই লোৱাৰ পিছত যেতিয়া বিলাহী এড কৰোঁ, বিলাহী এড কৰাৰ লগতে নিমখ এড কৰি দিম। নিমখটো ধ্যান ৰাখিম যে নিমখটো এড কৰাৰ আগত, কাৰণ আমি প্ৰথমতে লাও পিচেছকেইটাতো নিমখ এড কৰি থৈছোঁ। আৰু এতিয়া মই নিমখটো নিজৰ সোৱাদ অনুসৰি এড কৰি দিছোঁ, মানে আধা চামুচতকৈ অকণমান কম এড কৰিছোঁ। আৰু আধা চামুচ হালধি পাউডাৰ, আধা চামুচ লাল মিৰ্চ পাউডাৰ আৰু আধা চামুচ ধনিয়া পাউডাৰ এড কৰি পেলাই মই এইখিনি ভালদৰে মিলাই ল'ম। ইয়াত আপোনালোকে ইচ্ছা কৰিলে গৰম মছলাও এড কৰি দিব পাৰে এতিয়াই, কিন্তু মই গৰম মছলাটো এড কৰা নাই।
গোটেই মছলাখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম আৰু ল' ফ্লেমত মই ইয়াত 2 চামুচ দৈ এড কৰি দিছোঁ। দৈটো মোৰ টেঙা নহয় বহুত বেছি, মানে যদি বেছি টেঙা দৈ হয় তেতিয়াহ'লে আপোনালোকে 1 চামুচে এড কৰিব, আৰু যদি যিসকলৰ পচন্দ নহয় দৈটো তেওঁলোকে এড নকৰিলেও হ'ব। দৈ এড নকৰাকৈ এইটো বিৰাটেই টেষ্টি লাগে, কিন্তু মানে দৈটো এড কৰিলে অকণমান মানে টেঙা নিচিনা ভাৱ এটা আহে ন, সেইটো কাৰণে মানে বেছি ভাল লাগে। আৰু দৈটো এড কৰোঁতে সদায় গেছৰ ফ্লেমটো অফ কৰি দিব, নহ'লে একেবাৰে ল' কৰি দিব। গোটেই মছলাখিনি মিহলি হৈ যোৱাৰ পিছত দৈ সৈতে তাৰপিছত মই ইয়াত এতিয়া পানী এড কৰিম। পানীটো আপোনাৰ গ্ৰেভিটো কিমান ডাঠ লাগে কিমান পাতল লাগে সেইটো হিচাপত পানী এড কৰিব। মই 1.5 গিলাচ পানী এড কৰিছোঁ আৰু এইখিনি মই উতলিবলৈ দিম 2 মিনিটমানৰ কাৰণে। 2 মিনিটৰ পিছত মই ইয়াত আধা চামুচ গৰম মছলা এড কৰি দিছোঁ আৰু অকণমান কচুৰি মেথি এড কৰি দিছোঁ। কচুৰি মেথিটো জৰুৰ এড কৰিব, ইয়াৰ গোন্ধটো বহুতেই বেছি ভাল লাগে। তাৰপিছত মই যোনকেইটা লাও পিচেছ মানে ফ্ৰাই কৰি থৈছিলোঁ সেইকেইটাও এড কৰি দিম ভালদৰে। এড কৰি পেলাই একে ল' টু মিডিয়াম ফ্লেমত 3 পৰা 4 মিনিটৰ কাৰণে সিজিবলৈ দিম। আৰু এয়া মই 4 মিনিটৰ পিছত চেক কৰিছোঁ, মোৰ এই চব্জিটো হৈ গ'ল। এই চব্জিটো আপুনি ৰুটিৰ লগতো ছাৰ্ভ কৰিব পাৰে বা ভাতৰ লগতো কৰিব পাৰে। ৰাতিপুৱা, দুপৰীয়া, সন্ধিয়া সকলো সময়তে বনাব পাৰে, বিৰাটেই টেষ্টি লাগে। ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। বাৰ পানী লাও চব্জি এনেদৰে বনাই খাবচোন, বহুতেই বেছি ভাল লাগে। আপোনাৰ ল'ৰা ছোৱালীয়েও খাব, যিসকলৰ ল'ৰা ছোৱালীয়ে লাও খাবলৈ টান পায় তেওঁলোকেও খুজি খুজি খাব। বিৰাটেই টেষ্টি লাগে এই চব্জিটো। এবাৰ বনাই পেলাই চাব আৰু মোক জনাব কেনেকুৱা হৈছে।